Hey guys, my name is Sunusuka. Welcome back to the channel and this is another video. এই ভিডিওটো মই কেন্দ্ৰ ইনষ্ট্ৰাকশ্যন আপোনালোকে হোৱাটছএপৰ 5টা ট্ৰিক্স এণ্ড টিপছ মই গোটাম তো এই 5টা ট্ৰিক্স এণ্ড আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাম আপোনালোকে যদি ভিডিওটো আপুনি শিকিব বিচাৰে তো ভিডিওটো শেষলৈকে চাব ভিডিওটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ তো ভিডিওটো আমি এণ্ড্ৰইড লিয়াম যে হোৱাটছএপটো ফাৰ্ষ্ট আমি ওপেন কৰিম ওপেন কৰাৰ লগে লগে মই হোম স্ক্ৰীন এণ্ড্ৰইড আহি গ'ল হোৱাটছএপৰ যোনটো চেট লিষ্টখন আহি গ'ল তাৰপিছত আমি চালোঁ যে এখন ফটো ষ্টেটাছ দিম ষ্টেটাছখন আমি এণ্ড্ৰইড দিম এণ্ড্ৰইড দিয়াৰ পিছত আমি ভাবোঁ যে কোনোবা এটা আমি ধৰক য'ত গৈছোঁ তাত আমাৰ ফটোখনে যেনেদৰে লোকেশ্যন আহি যায় লোকেশ্যন যদি আমি ডাইৰেক্ট চাই মানুহজনে ক'ত গৈছে কি গৈছে সকলো কথা জানি যায় সেই আমি ফাৰ্ষ্টতে আমি লোকেশ্যন দিম ক'ত আমি গৈছিলোঁ ক'ত আমি ফটোখন মাৰিছিলোঁ তো লোকেশ্যনটো আমি এণ্ড্ৰইড আমি ছেট কৰি দিম ইয়াৰ হোম স্ক্ৰীনত এণ্ড্ৰইড আহি গ'ল লোকেশ্যনটো তাত চিলেক্ট কৰি দিলোঁ কাৰণ এখন ফটোখন যোৰহাটত মৰা হয় যোৰহাটটো মাৰি আমি তাত সৰু ডাঙৰ এনেদৰে অপশ্যন থাকে আপুনি হাতখন দুটা হাত হোল্ড কৰি বা দুটা আঙুলি হোল্ড কৰি আপোনালোকে তেনেদৰে দিব পাৰিব আৰু তাত আমি চাওক যোৰহাট আমি তাত মাৰি দিলোঁ ডাইৰেক্ট গৈ আপোনালোকৰ যোৰহাটত য'ত আপুনি ফটোখন মাৰিছিলে তাত মানে লোকেশ্যনটো নিশ্চয়কৈ দেখি যাব এতিয়া আহোঁ টিপছ নম্বৰ 2লৈ এতিয়া আপোনালোকে ধৰক কোনোবা এজনক বা মেছেজ কৰিলে বা যদি প্ৰাইভেট মেছেজ কৰিব থাকে যদি আপুনি এশমান প্ৰাইভেট মেছেজ কৰে তেতিয়া আপুনি গোটেইখিনিটো ডিলিট কৰিব নোৱাৰে ডিলিট ফৰ এভৰিৱান মাৰিলে তেওঁ বিশ্বাসটো কমি যাব বা তেনেদৰে দিব নোৱাৰিলে আপোনালোকে কাম কৰিব পাৰে নতুনকৈ হোৱাটছএপৰ আপডেট আহিছে যে মেক মেছেজ দিছ এপেয়াৰ মানে আপুনি ধৰক কোনোবা এটা মানুহক বা মেছেজ কৰিলে বোলে প্ৰাইভেট কথা আছে তেতিয়া আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকে দেখিছে যে মেছেজ টাইমাৰ তো আপোনালোকে 24 ঘণ্টাৰ পিছতো কৰিব পাৰে 7 দিনৰ পিছত কৰিব পাৰে 90 দিনৰ পিছতো কৰিব পাৰে বা অফো কৰিব পাৰে মানে কথাটো এইটো হয় যেতিয়া আপুনি মানুহ এজনক মেছেজ কৰে তেতিয়া আপোনাৰ মেছেজটো 24 ঘণ্টাৰ পিছত যদি 24 ঘণ্টা চিলেক্ট কৰে যদি 90 দিনৰ পিছত চিলেক্ট কৰে 90 দিনৰ পিছত ডিলিট হৈ যাব যদি অফ কৰে তেতিয়া আপোনাৰ মেছেজখিনি ডিলিট নহয় আপুনি তাত কি কৰিব লাগিব যদি আপুনি 24 ঘণ্টাৰ পিছত ডিলিট কৰিব বিচাৰে তেতিয়া আপোনালোকে 24 ঘণ্টাটো চিলেক্ট কৰিব পাৰিব এতিয়া আহোঁ টিপছ নম্বৰ 3লৈ এই টিপছটো থাকিব আপোনালোকে ধৰক কোনোবা এজন মানুহক মেছেজ দিলে বা কোনোবা এজন ব্যক্তিক মেছেজ দিলে তেতিয়া আপোনালোকে মেছেজটো অলপ ধুনীয়া বা সুন্দৰকৈ দিব বিচাৰে বা কেতিয়াবা আপোনাৰ ষ্টেটাছ দিলে বা ক'ৰবাত আপোনাৰ হোৱাটছএপত মেছেজ দিলে তেতিয়া আপুনি মেছেজটো অলপ বল্ড কৰি দিবলৈ ভাল পায় মানুহজনে অলপ আকৰ্ষিত হয় কিছুমান ইম্পৰ্টেণ্ট কথা থাকক বা কিছুমান ইম্পৰ্টেণ্ট মেছেজ থাকক তেতিয়া আপোনালোকে ষ্টাৰ টিপি তাৰপিছত আপুনি হাই লিখিব তাৰপিছত লগে লগে আকৌ ষ্টাৰ লিখি দিব যদি আপোনালোকে স্পেচ দিয়ে তেতিয়া আপোনালোকৰ নহ'ব বল্ড লগালগ আপোনালোকে ষ্টাৰ হাই আকৌ ষ্টাৰ বা যিকোনো মেছেজ হাইতে আপুনি যিকোনো মেছেজ দিব পাৰিব এতিয়া হওক টিপছ নম্বৰ 4 এইটো টিপছ এটা আল্টিমেট টিপছ হয় যোনটো টিপছৰ দ্বাৰা আপোনালোকে মানুহ এজনক বা কোনোবা ব্যক্তি এজনক কোনোবা ফটোখন দিলে ফটোখন আপোনালোকে নিজৰ মানে এবাৰহে চাব পাৰিব মানুহজনে স্ক্ৰীনশ্বট ল'ব নোৱাৰিব যদি সেইজন মানুহে মোবাইলটো আপডেট দি থৈছে হোৱাটছএপটো যদি আপোনালোকে আপডেট দিয়ে তেতিয়া আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰিব নতুন আপডেটৰ স্ক্ৰীনশ্বট ল'ব নোৱাৰে তো আমি কি কৰিম ফটোখন আমি চিলেক্ট কৰিব হ'লে আমি চিলেক্ট কৰিম চিলেক্ট কৰাৰ পিছতে কাষত থকা ওৱানৰ লিখা যোনটো ছেকশ্যন সেই ওৱান ছিলেকশ্যনটোত ইয়াত লিখা যে ফটো ভিউটো ওৱান্স মানে এবাৰহে চাব পাৰিব তাতকৈ বেছি নোৱাৰে সেইখন ফটো আমি এণ্ড্ৰইড আহি যাব তাত এনেকৈ ফটোখন অহাৰ লগে লগে ইজন মানুহে যেতিয়া চিন কৰিব তেতিয়া অ'পেন বুলি আহিব তাৰপিছত সেইখন ফটো আপুনি চাব নোৱাৰিব কোনো চাব নোৱাৰিব তো এতিয়া আহোঁ টিপ নম্বৰ 5 আপোনালোকে বা ৰাতি আপোনালোকে বহুত দেৰিলৈকে অনলাইন থাকিলে বা মানুহজনৰ কিবা এটা প্ৰব্লেম হয় ন মানুহৰ যদি ৰাতি অনলাইন থাকে বা কোনো ৰিলেটিভছে বা কোনোবাই যদি আপোনাৰ ঘৰত যদি কৈ দিয়ে বা কোনোবা গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড যদি এনেকৈ থাকে তেতিয়া আপোনালোকে লাষ্ট চিনটো সদায় একেটা কৰি থ'ব বিচাৰে যদি আপুনি নিজৰ লাষ্ট চিনটো অফ কৰি থয় বা ন বুলি কয় তেতিয়া আপুনি লোকৰো চাব নোৱাৰিব যদি আপোনালোকে তলত লিখা আছে এভৰিৱান এণ্ড ছেম এজ লাষ্ট চিন তেতিয়া আপোনালোকে ছেম এজ লাষ্ট চিন থাকিলে আপোনাৰ লাষ্ট চিনটো এতিয়া যিটো থাকিব সেইটোৱে গোটেই থাকি যাব যদি আপুনি সেইটো অন কৰি দিয়ে তেতিয়া আপোনালোকৰ কোনেও চাব নোৱাৰিব একেটা লাষ্ট চিন থাকিব যদি আপোনালোকে এভৰিৱান কৰি থয় চবেই পাৰিব মোৰ মতে আপুনি এভৰিৱান কৰি থয় ভাল যদি এই ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন নতুন আপডেটসমূহৰ বাবে তো আজিলৈ টাটা বাই বাই জয় অসম ধন্যবাদ